নমস্কাৰ মই অতনু ভূঞা আপোনালোকে চাই আছে চৰ্চা আজি চৰ্চাত এটা নতুন বিষয়বস্তুৰ ওপৰত আমি বিতংভাৱে আলোচনা কৰিবলৈ চেষ্টা কৰিম আপুনি চাই আছে এডিটৰ ইন চীফ অতনু ভূঞাৰ সৈতে চৰ্চা বুধবাৰে সমগ্ৰ দেশজুৰি আয়োজন কৰা হ'ব আন্তৰ্জাতিক যুৱ দিৱস অসমতো ইয়াৰ বাবে ব্যাপক আয়োজন কিন্তু এইখিনি সময়তেই আমি পাহৰি পেলাইছোঁ যে গুৰুজনা শংকৰদেৱে কাহানি আৱিষ্কাৰ কৰিছিল মাটি আখৰাৰ আমি যোগক লৈ চিঞৰ বাখৰ কৰি আছোঁ কিন্তু পাহৰি গৈছোঁ মাটি আখৰা আজি আমি চৰ্চা কৰিম গুৰুজনাৰ মাটিৰ আখৰা মাটি আখৰা এটা নতুন বিষয়বস্তু সেই বিষয়বস্তুৰ আমি খুব বেছি চৰ্চিত নহয় সাধাৰণতে যোগ দিৱসৰ লগে লগে আমি সকলোৱে যোগা বা যোগৰ কথা খুব আলোচনা কৰি আছোঁ কিন্তু এইখন অসমত গুৰুজনাই এটা সময়ত যোগৰ যোগাসনৰ সৈতে সামঞ্জস্যকা মাটি আখৰা নামৰ এক ধাৰণা আনিছিল যিটো ধাৰণাক আমি ক্ৰমাৎ পাহৰি পেলাইছোঁ আজি যোগ দিৱসক লৈ আমি গৌৰৱ কৰিছোঁ খুব ভাল কথা কিন্তু মাটি আখৰাক লৈ বিভিন্ন সত্ৰ অথবা সত্ৰ মহাসভা বা শংকৰ সংঘৰ লগত জড়িত বিভিন্ন ব্যক্তিসকলে ইয়াক চৰ্চা কৰা নাই নেকি আজি এটা প্ৰায় লুপ্তপাৰ বিষয়বস্তু এটাৰ পৰা আমি বিতংভাৱে চৰ্চা কৰিব বিচাৰিছোঁ যে আমাৰ পৰম্পৰাগত মাটি আখৰাক আমি হেৰুৱাই পেলাইছোঁ নেকি মহাপুৰুষ শংকৰদেৱে মাটি আখৰাৰ সৃষ্টি আছিল মাটি আখৰা আমি পাহৰি পেলাইছোঁ আজি ষ্টুডিঅ'ৰ মজিয়াত কেৱল মাটি আখৰাৰ ওপৰত আলোচনা কৰিয়ে নহয় যে মাটি আখৰা কি তাক আপোনালোকক দেখুৱাবলৈ আমি প্ৰয়াস কৰিম যোগ দিৱসৰ আগদিনা আমি এনে দিগদাৰ আমাৰ অসমতেই মহাপুৰুষ শংকৰদেৱে ইয়াক আৱিষ্কাৰ কৰিছিল কিন্তু ই ক্ৰমাৎ হেৰাই গৈছে নেকি এই সমগ্ৰ বিষয়বস্তুৰ ওপৰত চৰ্চা কৰিবলৈ ষ্টুডিঅ'ত তিনিজন অতিথি উপস্থিত আছে যোগাসনৰ সৈতে জড়িত শংকৰদেৱ যোগা যোগপীঠৰ খগেন কলিতা আমাৰ লগত আছে আমাৰ লগত আছে স্বয়ম নামৰ এটা অনুষ্ঠান যিটো অনুষ্ঠানে কাইলৈ হাতীগাঁও খেলপথাৰত গীতানগৰ খেলপথাৰত মাটি আখাৰৰ ওপৰত ৰাতিপুৱা তেওঁলোকে এক বিশেষ কাৰ্যসূচী আৰম্ভ কৰিছে পুৱা পাঁচ বজাৰ পৰা এই অনুষ্ঠান চোৱাৰ পিছত যিসকলে মাটি আখৰাত ভাগ ল'ব বিচাৰে বা চাব বিচাৰে কাইলৈ পুৱা পাঁচ বজাত তাত যাব পাৰিব আৰু এই স্বয়াম অনুষ্ঠানৰ সৈতে জড়িত ডক্টৰ নৱনীন বৰুৱা আমাৰ লগত আছে ইয়াৰ উপৰি আমি আনটো ষ্টুডিঅ'লৈ যাম কিছু সময়ৰ পিছত য'ত জ্যোতিদ্বীপ থাকিব জ্যোতিদ্বীপে আপোনালোকক দেখুৱাব মাটি আখৰা কি বস্তু মাটি আখৰা ওপৰত দেখুৱাব মই প্ৰথমতেই স্বয়ামৰ সভাপতি সত্যন মহন্তৰ ওচৰত যাব বিচাৰোঁ যে মাটি আখৰা তাক আমি সকলোৱে পাহৰি গৈছিলোঁ আমি জনালৈছিলোঁ এই বিষয়ে অলপ ব্যাখ্যা কৰিব নেকি যে কিয় যোগ দিৱসৰ দিনাই আপোনালোকে মাটি আখৰাৰ কাৰ্যসূচী গ্ৰহণ কৰিলে নমস্কাৰ হয় আমি সমগ্ৰ অসমৰ ৰাইজক আমি আমাৰ স্বয়মৰ ফালৰ পৰা আমি জনাইছোঁ আচলতে মাটি আখৰা বস্তুটো আচলতে কিন্তু সত্ৰীয়া নাচৰ যিটো প্ৰাৰম্ভিক বস্তু আচলতে যিখিনি গ্ৰাউণ্ড এক্সাৰচাইজ কৰিব লাগে সেইখিনি আচলতে মাটি আখৰা বুলি কয় গুৰুজনে সৃষ্টি কৰিছিলে এইটো সত্ৰীয়া নাচৰ লগতে খুব জড়িত আছিলে আমি স্বয়মেক প্ৰয়াসৰ ফালৰ পৰা বা অন্যান্য সকলো এইটো ধৰণৰ খুব চেগা চৰ্গাকৈ হয়তো ইয়াৰ ওপৰত চৰ্চা কৰি আছে তো আমি লাষ্ট যোৱা তিনি বছৰমান ধৰি পেলাই আমি এই মাটি আখৰাৰ ওপৰত আমি এটা প্ৰয়াস কৰিছোঁ যে সত্ৰীয়া ননচাসকলেও যদি এই মাটি আখৰাখিনি অভ্যাস কৰি থাকে তেতিয়াহ'লে তেওঁলোকে এটা সুস্থ স্বাস্থ্যৰ অধিকাৰী হ'ব পাৰে আৰু সেইটো বস্তু আমি বিভিন্ন চুকে কোণে কৰিছোঁ আৰু এইবাৰ আমি আচলতে যোগা দিৱসৰ লগত সংগতি ৰাখি পেলাই আমি ভাবিলোঁ যে আমি যদি সেই তেতিয়া যদি মাটি এখৰ অভ্যাসটোক আমি গুৱাহাটীত যদি এটা সচেতনতা আনিবৰ কাৰণে চেষ্টা কৰিব পাৰোঁ সেইটো হিচাপত আচলতে নৱনীল ককাইদেৱে গোটেই প্ৰস্তাৱটো আনিলে তাৰপিছত আমি ভাবিলোঁ যে নহয় আমি অকণমান প্ৰয়াসটো কৰোঁ তো প্ৰয়াসটো গৈ গৈ লাহে লাহে অকণমান এতিয়ালৈকে আমি ভাবিছোঁ কি যথেষ্ট মানুহে সঁহাৰি আমাক জনাইছে যে গুৰুজনে দি থৈ যোৱা আমি কোৱা নাই যে এইটো মানে যুগৰ লগত আমাৰ কোনো কম্পিটিশ্যনৰ কথা ইয়াত নাহে তাৰমানে কাৰণ আমাৰ যিহেতু থলুৱা বস্তু এটা গুৰুজনে দি যোৱা ধৰণৰ মাটি এখৰা কিছুমান আছে যিখিনি বস্তু আজি তেসত্তৰ মাটি আখৰা আছে তো এইখিনি তাৰ কিছু কিছু যদি আমি কৰে সেইখিনি আমাক আমাৰ সমস্ত সুস্থ কৰিব পাৰে যিটো আমি আচলতে মাটি আখৰা এটা আসন নে মাটি আখৰা আচলতে নৃত্য নৃত্য নহয় নৃত্যৰ কাৰণে আপুনি প্ৰাৰম্ভিক যিখিনি আপোনাৰ শৰীৰক তাক মানে আপুনি উপযোগী কৰি তুলিবলৈ যিখিনি আমি আখৰা কৰা হয় যিখিনি এক্সাৰচাইজ কৰা হয় তাৰমানে সেইখিনিকে আচলতে মাটি আখৰা বুলি কয় অসমৰ দৰ্শকে প্ৰথমবাৰৰ বাবে টেলিভিজনৰ স্ক্ৰীণত আজি মাটি আখৰা হয়তো দেখা পাব ইটো ষ্টুডিঅ'ত জ্যোতিদ্বীপ বৈশ্য আছে জ্যোতিদ্বীপৰ কাষলৈ যাম জ্যোতিদ্বীপৰ কাষত মাটিয়াখৰা কৰি দেখুওৱাব এজন ব্যক্তিয়ে নৱদ্বীপবোৰ আপোনাৰ ওচৰত যাব বিচাৰোঁ যে মাটি আখৰা প্ৰসংগটো আহিলে এই বিষয়টোক লৈ আচলতে যিধৰণে সত্ৰসমূহে চৰ্চা কৰিব লাগিছিল শংকৰ সংঘই যিধৰণে চৰ্চা কৰিব লাগিছিল কাৰ্যত আমি তেনেকৈ দেখা নাই আমি তেওঁলোকক সমালোচনা কৰিব বিচাৰোঁ নাই তেওঁলোকক দেখা নাই আজি কিছু সময়ৰ পিছত আমি দৰ্শকক দেখুৱাব বিচাৰিম যে কেনেধৰণক মাটি আখৰা যাক যোগাৰ পৰিৱৰ্তে ইয়াকো কৰিব পৰা যায় এই প্ৰসংগত আপুনি কি ক'ব বিচাৰে নৱনীত বৰুৱা মাটি আখৰা গুৰুজনাই সত্ৰীয়া নৃত্যৰ তিনিটা অংগ পদচালনা হস্ত আৰু মাটি আখৰা এজন নৃত্যবিদক তৈয়াৰ কৰিবলৈ এইখিনি কৰাটো সাংঘাতিক জৰুৰী কথা কিন্তু তাৰে মাটি অখাৰ অংশটো আমি যদি নৃত্যৰ পৰা বেলেগকৈ ধৰ্মৰ পৰা বেলেগকৈ চাওঁ সেইটো এটা স্বাস্থ্যবৰ্ধনৰ সুন্দৰ এটা ব্যৱস্থা হয় আপোনাৰ কথাটো মই স্বীকাৰ কৰোঁ মই কাকো দোষ নিদিওঁ কিন্তু হয়তো এনেকুৱা ধৰণৰ চিন্তাধাৰা কোনেও কৰা নাছিল যে নৃত্যৰ পৰা বেলেগ কৰি অকল স্বাস্থ্যৰ লগত সম্পৰ্ক ৰাখি মাটি অখৰাক আমি আগুৱাই নিব পাৰোঁ তেনেকৈ এই স্বয়ম এক প্ৰয়াসৰ পৰা এইটো কৰা হৈছিল সত্ৰসমূহত সত্ৰ মহাসভা বা শংকৰ সংঘই কৰিছে নাই কৰা সেইটো বৰ ডাঙৰ কথা মই নেভাবোঁ কিন্তু আমি এটা চিন্তা উদ্ৰেগ ইয়াত কৰাইছোঁ যাতে সকলোৱে কৰিব পাৰে সত্ৰ মহাসভাৰ নিশ্চয় বহু বিষয়ববীয় অনুষ্ঠানটো চাই আছে বা চাব বা কথাটো গম পাব যে আমি মাটি আখৰা কেনেকৈ আগুৱাব পাৰোঁ বিশ্ব যোগ দিৱস যিটো হৈছে আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস যিটো হৈছে এটা খুব ভাল প্ৰচেষ্টা এই প্ৰচেষ্টাটো যেতিয়া বিশ্বব্যাপী ৰাইজে গ্ৰহণ কৰিছে ইমান সুন্দৰকৈ গ্ৰহণ কৰিছে আমি ভাবিছোঁ আমাৰ মাটি আখৰাটো চাব গ'লে এক প্ৰকাৰ আমাৰ অসমীয়া যোগাস এইখিনি যদি আমি যোগ দিৱসত যোগাসনৰ লগত বা যোগাসনৰ পৰিৱৰ্তে বা যোগাসনৰ সৈতে কৰোঁ তেনেহ'লে আমাৰ যিটো বিশ্ব আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসত এটা অসমীয়া এটা তাত মাজত অসমীয়া এটা ঠাচ এটা বা অসমীয়া এটা টেষ্ট এটা তাত থাকি যাব সেইকাৰণে আমি চেষ্টা কৰিছোঁ কাৰণ কাইলৈ যোগ দিৱস অন্য যোগ যোগাসনবিলাকো হ'ব কিন্তু তাৰ মাজত এইটো এটা আমি গীতানগৰ যিখন হাইস্কুল ফিল্ডত ৰাতিপুৱা পাঁচ বজাত আমি গোট খাম আমি প্ৰথমতে মইতো যেতিয়া সত্যন মহন্তক কথাখিনি কৈছিলোঁ তেতিয়াতো ভাবিছিলোঁ অকল মই সত্যন মহন্ত ওলাম ঘৰৰ ছাটত কৰিম কিন্তু যিটো মানে সঁহাৰি দেখিছোঁ তাৰ আৰু ধৰ্ম নিৰ্বিশেষ ক্ষেত্ৰত তাত মুছলমান খ্ৰীষ্টান শিখ সকলো থাকিব অনা অসমীয়া মানুহ থাকিব আমি তেনেকৈ পাঁচ ৰাতিপুৱা পাঁচ বজাৰ পৰা শংকৰদেৱ যোগপীঠৰ খগেন কলিতা আছে খগেন কলিতা মই জানিব বিচাৰিম যে যোগাসন আৰু এই মাটি আখৰা ইয়াৰ মাজত কিবা তফাত আছেনে বা দুটা আসনৰ সামঞ্জস্যতা আছে ইয়াত কোনো ধৰণৰ ব্যৱধান নাই আমি যদি চাব যাওঁ আমি পোন্ধৰ শতিকালৈ উভতি যাব লাগিব অসমৰ পোন্ধৰ শতিকাখন শতিকাত অসমৰ সমাজ ব্যৱস্থাৰ যিটো গাঁথনি যি সময়ত ইয়াত নৰবলৈও চলি আছিল আৰু সেই সময়ত এই মানুহখিনিক এটা সংস্কাৰ দিয়াৰ কাৰণে স্বাস্থ্যৱন্ত কৰাৰ কাৰণে মানসিক শাৰীৰিক আধ্যাত্মিকভাৱে গুৰুজনাই মাটি আখৰাটো আনিছিল আৰু মাটি আখৰাবিলাক গোটেই আসনৰ কিছুমান অংগ শক্তি বিকাশক ব্যায়ামৰ কিছুমান অংগ কিন্তু গুৰুজনা ইমানেই মহান আছিল যে তেওঁ থলুৱা নামেৰে নামাকৰণ কৰিছিল তাৰ কিছুমান উদাহৰণ দিব পাৰি যে আমাৰ পদ্মাসনটো চবেই জানে ভাৰতবৰ্ষ কিয় আজি বিশ্বই পদ্মাসন চিনি পাইছে কিন্তু পদ্মাসনটোৰ নামাকৰণ কৰা হৈছিলে আমাৰ সত্ৰীয়া নৃত্যৰ মাটি আখৰাত কাছবান বুলি ঠিক একেদৰে ধনুৱা আসনৰ দৰে এটা ভংগী আছে সত্ৰীয়া নৃত্যত যাক কোৱা হয় জুৰিয়া কামিতনা ঠিক একেদৰে আছে ময়ূৰ আসন যিটো আছে আমাৰ যুগত সেই ময়ূৰ আসনটোক গুৰুজনাই অতি থলুৱা নামেৰে নাম দিছিল মৰাই পানী খোৱা অলপ ইফাল সিফাল আছে ব্যৱধানৰ ক্ষেত্ৰত হয়তো নৃত্যৰ খাতিৰত তেওঁৰ সেই ব্যৱধানখিনি আহিছিল মানে ডিফাৰেঞ্চখিনি আহিছিলে ঠিক একেদৰে এটা আছে পদ্ম ময়ুৰাসন বুলি কয় কিন্তু সত্ৰীয়া নৃত্যত কোৱা হৈছে কাছই পানী খোৱা আমি এনেকৈ ক'ব পাৰিম নেকি যে যোগাসনক আচলতে যোগাসনক অনুসৰ অনুসৰণ কৰি মহাপুৰুষ শংকৰদেৱে এই দুটা সম্পূৰ্ণ পৃথক সৃষ্টি যেন লাগে পৃথক সৃষ্টি নহয় এইটো আজিও আমাৰ ল'ৰা ছোৱালীবিলাকে যোগাসনৰ ক্লাছত স্কুলবিলাকত স্কুল টিচাৰবিলাকে নিশ্চয় গম পায় যিসকলে যোগৰ শিক্ষক হৈ আছে স্কুলবিলাকত ল'ৰা ছোৱালীখিনি কিমানখিনি টিচাৰজনক মানে ৰঙা ঘোৰা দেখুৱায় এতিয়াও মানে যোগৰ ক্লাছৰ প্ৰতি মানে আগ্ৰহী নহয় কিন্তু গুৰুজনাই সেই সময়ত অসমৰ মানুহক তেওঁ নৃত্যৰ আধাৰত যোগাসন শিকাবলৈ চেষ্টা চলাইছিল আৰু তাত এটা বস্তু আনি দিছিল যে অকল আসনখিনি কৰিলেই নহ'ব যে এটা সুৰ আনি দিছিল আৰু সুৰৰ লগত যোগৰ সম্পৰ্কটো আছে যে কৃষ্ণবন্দনা কৃষ্ণবন্দনাটো অহাৰ লগে লগে এটা ভক্তিভাৱৰ সৃষ্টি হ'ল সুৰ অহাৰ লগে লগে সত্ৰীয়া নৃত্যত বা মাটি আখৰা যেতিয়া সুৰ তালত কৰে তেতিয়া সংগীত চিকিৎসাৰ দৰে এটা ব্যৱস্থা আহি গৈছিল আৰু এই যদি কৰি থাকে তেতিয়াহ'লে মানুহ বা ছাত্ৰ ছাত্ৰীবিলাকৰ শাৰীৰিক মানসিক আধ্যাত্মিক আৰু সামাজিক প্ৰতিটো দিশতে সমান বিকাশ হয় আৰু এই দিশত মই আজি যোৱা বাৰ বছৰত অধিক কাল এইটোত চৰ্চা চলাই আছোঁ আৰু যেতিয়া মই বিজ্ঞ লগ পাওঁ তেতিয়া তেখেতৰ ওচৰত গৈ এই বিষয়ে মই চৰ্চা কৰোঁ আৰু আটাইতকৈ বেছিখিনি সমল আৰু মোৰ চিন্তাত সাৰ পানী দিছিল সদ্য প্ৰয়াত প্ৰাক্তন সভাপতি প্ৰাক্তন পদাধিকাৰ শংকৰ সংঘৰ কৰুণা কলিতাব ঠিক আছে আৰু আন এজন আছিল আনন্দমোহন ভাগৱ ঠিক আছে মই যাম আপোনালোকে আপোনাৰ সৈতে পাতিম কিন্তু মই ভাবোঁ যে দৰ্শকে জানিব বিচাৰিব যে মাটি আখৰা কি যোগাসনৰ সৈতে তফাত কেনেকুৱা কেনেধৰণে একেই নেকি মোৰ আনটো ষ্টুডিঅ'ত জ্যোতিদ্বীপ বৈশ্য আছে জ্যোতিদ্বীপ বৈশ্য আমি বেছি সময় নকৰি আমি জানিব বিচাৰিম আপোনাৰ লগত মাটি আখৰা দেখুৱাবলৈ এজন সদস্য আছে তেওঁৰ পৰা দুটা আসন সদ্যহতে দুটা আসন বা দুটা দুখন আখৰা দৰ্শকক দেখুৱাব বিচাৰিম বিশ্ব যোগ দিৱসক লৈ এতিয়া ব্যাপক প্ৰস্তুতি চলিছে ইতিমধ্যে অসমৰ দৰ্শকে গম পাইছে যে মাটি আখৰা মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ এক অপূৰ্ব সৃষ্টি আছিলে আৰু সেই মাটি আখৰা আজি প্ৰথমবাৰৰ বাবে আমি আছাম টক্সৰ দৰ্শকক অসমৰ টেলিভিশ্যনৰ ইতিহাসত দেখুৱাবলৈ গৈ আছো মোৰ লগত এগৰাকী যুৱক আছে দেৱজিত আছে দেৱজিতক প্ৰথমতে স্বাগতম জনাইছোঁ দেৱজিত মই তোমাৰ পৰা জানিব বিচাৰিছোঁ তুমি এই মুহূৰ্তত আমাক কি কি দেখুৱাবা এই মুহূৰ্তত মই হস্ত দেখাম হস্ত্ৰ আৰু মাতৃ অখৰা ঠিক আছে আমি চাম এইটো হৈছে হস্ত্ৰ দুই প্ৰকাৰ আছে সংযুক্ত আৰু অসংযুক্ত হস্ত্ৰ তাৰে মই অসংযুক্ত হস্ত্ৰ দেখাম এইটো হৈছে সদংশ হস্ত প্ৰতাপ হস্ত্ৰ অলপদ্ম হস্ত্ৰ ত্ৰিপতাপ মুিক এইকেইটা হৈছেযুক্ত হস্ত্ৰ তেনেকৈ সংযুক্ত হস্ত্ৰ আছে অঞ্জলি মজুৰা গজদন্ত কপুত এইবিলাক হৈছে অসংযুক্ত অস্ত্ৰ তেনেকৈ ভৌমি মাটি অখৰা আছে আমি মাটিক আলম লৈবিলাক কৰোঁ সেইবিলাক হৈছে এইটোক কয় পদ্মাসন মেৰুদণ্ড ফিট সদংশ অস্ত্ৰ পদ্মাসন তাৰপৰা খচকা খচকা তাৰপিছত কাছাই পানী খোৱা কাছাই পানী খোৱা মৰে পানী খোৱা দেখাবলগীয়া আছিলে হয় আমি ইতিমধ্যে অসমৰ দৰ্শকক অতনুভূয়ে কেইটামান দেখুৱাইছো মাটি আখৰাত এই যুৱক গৰাকীয়ে কৰি দেখুৱাইছো তুমি কিমান বছৰৰ পৰা ইয়াত কৰি আছা এয়া মই দহ বছৰৰ পৰা হল দহ বছৰৰ পৰা কৰি আছো ইয়াত দেখিলে আমি কেইটামান আসন দেখুৱাইছোঁ এই মুহূৰ্তত আৰু এনেকুৱা যথেষ্ট মাটি এসক পৰৱৰ্তী সময়ত দেখুৱাবলৈ চেষ্টা কৰি ধন্যবাদ জ্যোতিদেৱৰ কাষলৈ মই যাম আৰু অধিক আসন দেখুৱাম ডক্টৰ নৱনীল বৰুৱা দেখা গ'ল যে মহাপুৰুষ শংকৰদেৱক ইমান দিন জানো যে আমি জাতি ধৰ্ম সকলোকে একত্ৰিত কৰা এটা প্ৰয়াস কৰিছিল ভক্তিৰসৰ সৃষ্টি কৰিছিল কিন্তু শাৰীৰিকভাৱে সক্ষম কৰি ৰাখিবৰ বাবেও এনেধৰণৰ আসনৰ কথা কোৱা হৈছিল যি কথাটো হয়তো খুব কম সংখ্যক লোকে জানে আমি কিতাপে পত্ৰও সাংঘাতিক ধৰণে খুব বেছি অধ্যয়ন কৰা নাই যদিও প্ৰাৰম্ভিক যিখিনি পঢ়িছিল তাতো আমি ইমান ধৰণৰ কথাবিলাক জনা নাছিলোঁ আৰু যিবোৰ আসন দেখা গ'ল এইবোৰ আসন কৰিলে দেখা যায় যে বাবা ৰামদেৱে যিটো আসনৰ সৈতে কমাৰ্চিয়েলাইজ কৰি দিছে আমি আসনখিনিকো আচলতে ব্যৱসায়িক দৃষ্টিত কমাৰ্চিয়েল কৰিব পাৰিলোহেঁতেন আৰু তাক আৰু অধিক লোকক মানে ইয়াৰ সৈতে জড়িত কৰিব পাৰিলোহেঁতেন নৱনীন বৰুৱাৰ কিভাৱে আৰু নিশ্চিতভাৱে গুৰুজনাৰ যিটো নিয়ভ ভক্তি মুভমেণ্ট হৈছিল সেইখিনি সময়ত সেইখিনি সময়ত তেখেতে এটা ধৰ্মটোৰ এটা বাহ্যিকতাৰ পৰা গুচাই পেলাই তাক স্পিৰিচুৱেলিটি তাত আনি দিছিল যিটো সেইটোৰ কাৰণে ধৰ্মৰ কথা ভাবিবলৈ বা সুচিন্তা কৰিবলৈ সকলো ধৰণৰ ভাল পৰিৱেশ এটা কৰিবলৈ সত্ৰ অনুষ্ঠানটো সৃষ্টি কৰিলে সত্ৰৰ ভিতৰতে নৃত্য গীত ইত্যাদি হৈছিল আৰু এই নৃত্য গীত আচলতে তেখেতৰ ভাল চিন্তাৰ যিটো নীতি চিন্তা এইবিলাকৰ এটা মাধ্যম আছিল আৰু যিহেতু নৃত্য খুব জৰুৰী কথা শংকৰী সংস্কৃতিৰ এক খুব জৰুৰী বস্তু হৈছে অংশ হৈছে নৃত্য সেই নৃত্যৰ কাৰণে ভাল নৃত্য কৰিবলৈ নৃত্যবিধ হ'বলৈ কাৰণে শৰীৰটো প্ৰস্তুত কৰাটো খুব প্ৰয়োজন আৰু সেইটো কাৰণে মাটি এখৰাৰ সৃষ্টি কৰিছিল তেখেতে তেখেত যিহেতু গুৰুজনা বহুত উচ্চ খাপৰ সেইখিনি সময়ৰ এক তেখেতৰ চিন্তা আজিও আমি কৰিব নোৱাৰোঁ কিন্তু তেখেতক ভাবি চাওক যে তেখেতে এই যোগাসন বুজি পায় শিকি লৈ পেলাই কোনটো যোগাসন নৃত্য সত্ৰৰ কাৰণে ভাল সকলো অধ্যয়ন কৰি তেতিয়াৰ দিনত আজিৰ পৰা ছশ বছৰ আগতে ইমান সুন্দৰকৈ অধ্যয়ন কৰিলে যোগাসনৰ পৰা তাৰপিছত তেওঁ নিজৰ তাত সৃষ্টি কৰিলে যোগাসন আৰু মাটি এখৰা একে বুলি ক'বলৈ অলপ দিগদাৰী কাৰণ তাত গুৰুজনাৰ নিজৰ কিছু তাত অৱদান আছে আৰু তাৰ নামটো এনেকুৱা কৰি দিলে যাতে দাঁত ভঙা নামবিলাক থাকিলে হয়তো তেতিয়াৰ সময় সত্ৰৰ যিসকল সত্ৰত আছিল বা যিসকল সত্ৰৰ বাপসকল সত্ৰত যিসকল ল'ৰা ছোৱালী আহিছিল যিসকল ল'ৰা আহিছিল তেওঁলোকে এই নামবিলাক সহজে মন ৰাখিব পাৰে সদায় দেখি থকা মৌৰা পক্ষীৰ কথা বা পদুম ফুলৰ কথা এনেকুৱা ধৰণৰ হাতীৰ দাঁতৰ কথা এনেকুৱা ধৰণৰ কথা কৈ পেলাই তেওঁলোকক যাতে এই হেৰিটোৰ প্ৰতি আকৃষ্ট কৰিব পাৰিছিল আৰু তেওঁলোকক সহজে এইটো বুজাব পাৰিছিল আৰু আপুনি যিটো প্ৰশ্ন সুধিছে যে প্রায় সকল সত্রিয়া নৃত্য পারদর্শক যদি আছে যা পারদর্শিতা আছে যদি আজি ইমান সাহিত্য একাডেমি বা সংগীত নাটক একাডেমী বা আজি সত্রিয়া নৃত্য যেহেতু একটা ক্লাসিক্যাল ডান্স হিসাবে স্বীকৃতিপ্রাপ্ত বহুতো মানুষ আছে আর বহুতো মানুষ আজি মত লালী সক তেওঁলোকে সকলোৱে মাটি আখৰা প্ৰায় কম বেছি পৰিমাণে জানে নিশ্চিতভাৱে জানে তেওঁলোকে যদি এনেকৈ ইউটিউবত দিয়ে ধৰি লওক বা সামাজিক মাধ্যমত ছ'চিয়েল মিডিয়াত দিয়ে মই ভাবোঁ এই যে যোগ দিৱসৰ এটা উৎসাহটো হৈছে এই উৎসাহৰ লগতে এওঁলোকে আমাৰ অসমীয়াখিনিয়ে প্ৰথমতে ল'বই আৰু অসমত থকাখিনিয়ে ল'ব লাগে লাহে অসমৰ যিটো ভৌগোলিক পৰিসৰৰ পৰা বাহিৰলৈকে গোটেই বিশ্বলে যাব যে এক বিশেষ প্ৰকাৰৰ আছে যোগাসন আছে আৰু এটা কথা মই ক'ব খুজিছোঁ যে যিসকলে শিকিব খুজিছে কোৱা হয় যে প্ৰথমতে যদি সত্ৰীয়া নৃত্য শিকে তেওঁলোকে মাটি আখৰা শিকিব আৰু সত্ৰীয়া নৃত্য প্ৰথমতে শিকি ল'লে বাকী নৃত্যবিলাক শিকিবলৈ অলপ সহজ হয় কাৰণ শৰীৰটো খুব ইলাষ্টিক হয় শৰীৰটো খুব সুন্দৰকৈ আমি তৈয়াৰ কৰি লওঁ নৃত্যৰ কাৰণে মই খগেন কলিতা এতিয়া যিটো ময়ূৰ আসন এখন দেখুৱালে ময়ূৰে যেনেকৈ পানী খায় ময়ূৰ আসন বুলি যোগাসনত সেই আসনটো আছে নাই বা সেই আসনটো যোগাসনৰ একে নাম নে কি নাম তাত হয় যোগাসনত এইটো যিটো ময়ূৰ আসনৰ দৰে দেখুৱাইছে সেইটো ময়ুৰ আসন বুলিয়ে কয় ইয়াতে মৰাই পানী খোৱা বুলি কয় গুৰুজনাই মৰাই পানী খোৱা বুলি আমাৰ অসমীয়া নাম এটা দি লৈছিল আৰু সংস্কৃতত থকা যিবিলাক যোগাসনৰ নাম আৰু জীৱ জন্তুৰ নামেৰে আছিলে আৰু প্ৰতিটো নামেই যেন কিবা থলুৱা অসমীয়া ভাৱধাৰাৰ লগত অসমীয়া চেতনাৰ লগত জড়িত আছিল এনেকৈ মৰাই পানী খোৱা কাঁচবান এই পদ্মাসনটোক কাঁচবান কাঁচবান আৰু পদ্মাসন দুয়োটা একেই কিন্তু নৃত্য কৰাৰ কাৰণে হয়তো অলপমান শৰীৰটো ইফাল সিফাল কৰি ৰাখিব লগা হৈছিলে কাৰণ নৃত্যত লয় আছিল তাল আছিল সুৰ আছিল মানে মাটি আখৰাত তাল সুৰ লয় গতিখিনি আছে আৰু এইখিনি মই যিমানখিনি গম পাইছোঁ আজিৰ পৰা এশ বছৰমান আগতে কিজানি মাটি আখৰাত সুৰ তাল লয়ৰ মানে সংযোজন হৈছিল তাৰ আগতে নাছিল তাৰ আগত অকল খোলটো বজাইছিল আৰু তাল বজাইছিল এই আসনখিনি যিখিনি মাটি আখৰা দিছে মাটি আখৰাৰ লগত বাদ্যযন্তুৰ প্ৰয়োগ হয় নেকি আচলতে মাটি আখৰাত মই এবাৰ দেখিছিলোঁ মাটি আখৰাত দল এটা আউনীআটী সত্ৰৰ প্ৰভুৰ জৰিয়তে তেখেতে যেতিয়া ইণ্টাৰনেশ্যনেল টেম্পুল ফেষ্টিভেলত যাব ওলাইছিলে সেই মাটি আখৰা দলটোলৈ তেতিয়া মই তেওঁলোকক ষ্টাডি কৰিছিলোঁ আৰু তাত যথেষ্ট সুৰ আছে ভংগীমা আছে লয় আছে আৰু সেই সময়তে মই এটা মানে সাধাৰণ অধ্যয়ন কৰি আউনীআটী প্ৰভুৰ হাতত মই দি দিছিলোঁ যাতে ৱৰ্ল্ড টেম্পুল ফেষ্টিভেলত সেই বস্তুটো দাঙি ধৰিব পাৰে ঠিক আছে মই আকৌ জ্যোতিৰ্বাব বিচাৰিম জ্যোতিদ্বীপ আৰু কিবা দুই এটা সৰু আসন দেখুৱাব নেকি মই বিৰতিৰ পিছত আৰু দেখুৱাম কিন্তু সদ্যতা আৰু কিবা দেখুৱাব নেকি যে দৰ্শকে চাব বিচাৰিছে হয় মই ইতিমধ্যে দেৱজিতৰ সৈতে কথা পাতিম দেৱজিত তুমি যিকেইটা দেখুৱালা আৰু আৰু আমাক কি কি দেখুৱাবা আমি একাধিক ক্ৰমে তোমাক দেখুৱাই যাব লাগিব মই এতিয়া সংযুক্ত হস্ত দেখাম সংযুক্ত হস্ত্ৰ এইটো কপুত কপুত হস্ত ইয়াত বুঢ়া আঙুলি বৃদ্ধ তৰ্জনী মধ্যভা অদাবিকা কনিষ্ঠ এই গোটেইকেইটা আঙুলি দুইশ সাতৰ সংযোগ হ'লে কপুত হস্ত হয় তাৰপিছত আমি দেখাম গজদন্ত হস্ত্ৰ ইয়াতো গোটেইকেইটা আঙুলি ব্যৱহাৰ হৈছে কপুত গজদন্ত হস্ত্ৰ তাৰপৰা এতিয়া অসংযুক্ত হস্ত্ৰ দেখাম এইটো হৈছে পতাক সদংশ ইয়াত বৃদ্ধ আৰু তৰ্জনীয়াকলি সংযুক্ত হৈছে এইটো অলপদ্ম হস্ত্ৰ ত্ৰিপতাক হস্ত মুষ্টিক শিখৰ এইকেইটা হৈছিলে হস্ত এতিয়া মই মাটি অখৰা কৰিম মাতৃ অসৰে এইটো হৈছে পদ্মাসন পদ্মাসন ইয়াত সদংশ ব্যৱহাৰ হৈছে কেনেকৈ কৰা হয় আপুনি অলপ বুজাই দিব এইটো আপুনি পদ্মাসন যিহেতু কৈছে অস্ত্ৰৰ কথা কৈছে কি কি ব্যৱহাৰ হয় ইয়াত আমি সু ভৰি আৰু বাও ভৰি বান্ধিব লাগিব সদংশস্ত কৰি পেলাই মেৰুদণ্ড ফিট কৰি আঁঠুৰ ওপৰত দিব লাগিব তাৰপিছত চকু মুঠিব লাগিব কিমান দেৰিলৈকে কৰা হয় এই যিটো আপুনি দেখুৱালে আসন কিমান দেৰিলৈকে কৰা হয় সাধাৰণতে সাধাৰণতে দহ মিনিটো কৰিব পাৰে পোন্ধৰ মিনিটত যিমান দেৰি কৰিব পাৰে নিজৰ কাৰণে ভাল মই আপোনাৰ ওচৰলৈ যাম যদি মই আপোনাৰ ওচৰলৈ যাম আৰু পিছত যাম মই আৰু তেতিয়া খগেন কলিতাচোন আৰু এটা প্ৰশ্ন কৰিব বিচাৰিছোঁ যে মই যিটো দেখিলোঁ এতিয়া আঙুলিৰ বিভিন্ন মুদ্ৰা দেখুৱালে কেনেকৈ আঙুলিৰ মানিব লাগে নৃত্যৰ আচলতে মুদ্ৰা আমি যদি বৈজ্ঞানিক ভিত্তিত চাব বিচাৰোঁ তে সেইবোৰৰ ফলত আঙুলিত ষ্ট্ৰেংথ আহে বা আঙুলিত কিছু আসন কৰা আহে আঙুলিৰ যোৱা এতিয়া যোগাসনত আঙুলিৰ কিবা আসন আছে নেকি যিটো শংকৰদেৱে ইয়াত দেখুৱালে আঙুলিৰো আসন দেখুৱালে যোগাসনত আঙুলিৰ কিবা আসন আছে মানে আছে নেকি হয় অঁ তুনুদা যোগাসনত কি আছে কিছুমান শক্তি বিকাশত ব্যায়াম আছে মানে শৰীৰৰ প্ৰাণশক্তিটো বা মাইক্ৰ' চাৰ্কুলেশ্যনটো ঠিক কৰাৰ কাৰণে সেই শক্তি বিকাশক ব্যায়ামবিলাক কৰা হয় আৰু সেইবিলাকৰ পৰাই গুৰুজনাই এই হস্ত মুদ্ৰাবিলাক আনিছিল তাৰ যিবিলাক শক্তি বিকাশক ব্যায়াম আছে সেইটো শক্তি বিকাশক ব্যায়াম বুলিয়েই কোৱা হয় বা কেতিয়াবা হস্ত মুদ্ৰা বুলিও কোৱা হয় বিভিন্ন অঞ্চল বিশেষে এতিয়া অসমত ক'লে হস্তমুদ্ৰাও ক'ব বা দক্ষিণাৰ্থৰ ফালে ক'লে কি ক'ব সূক্ষ্ম ব্যায়াম এনেকুৱা নামৰ কাৰণে নাম আছে আৰু এই হস্ত মুদ্ৰাবিলাক শৰীৰৰ সৰু সৰু যিবিলাক গাঁঠি আছে সেই গাঁঠিবিলাক শিথিল কৰাৰ কাৰণে আৰু তাত তেজৰ যিটো সঞ্চালন বা সৰু সৰু নাটবিলাক কোকবিলাক টিচুবিলাক সেইবিলাক সবল কৰাৰ কাৰণে যথেষ্ট উপকাৰী মানৱ শৰীৰৰ কাৰণে ঠিক আছে বুজিলোঁ অৰ্থাৎ মহাপুৰুষ শংকৰদেৱে যোগাসনৰ বিভিন্ন আসনক ভিন্ন ৰূপে যাতে জনপ্ৰিয় কৰিব পাৰি তাৰ বাবে কৰা হৈছিল কিন্তু অসমৰ বাবে গৌৰৱৰ বিষয় অসমৰ ৰাইজৰ বাবে গৌৰৱৰ বিষয় আমি এটা বাণিজ্যিক বিৰতি ল'ম বাণিজ্যিক বিৰতিৰ পিছত এই বিষয়ে আৰু বিতংভাৱে চৰ্চা কৰিম